welcome back to my channel. Aji loi aisu kichuman embroidery designs jibilak moi mor nijor hatere korisu aru apnalke ei phul bilak sai bahut beshi bhal pabo. Ei phul bilak moi mor mar pura hekisu aru jetia moi hostelot thakisilu tetia moi hostelor ba hokolor pra ei bilak dekhisilu gotike moi enedore silai koribole olopman inspire hoisilu he karone jibilak phul banaisu heya moi apnalok dekhabole loisu aru ei phul bilakor designs moi sampurno nijei bhabi sinti banaisilu aru jibilak phul moi monor kalponare banaisu heya to ketiao beya hobo nuare. Friends, give away এটা রখার কথা কৈছিল আপোনালকে মই কমেন্ট বক্সত কমেন্টই নকৰিলে কিন্তু আজি কমেন্ট কৰিব দেই গিভ অ্যাওয়েটো ৰাখিলে কেনেকুৱা হয় এ আপোনালকে কমেন্ট কৰিব তেতিয়া নেক্সট ভিডিওত মই আপোনালকৰ হৈতে ডিসকাস কৰিম যে মই কেনেদৰে গিভ অ্যাওয়েটো ৰাখিম আৰু তাৰ নিয়মাৱলী হ'ম যোৱাটো ভিডিওত মই এটা কোৱেশ্চন ৰাখিছিল আৰু সেই কোৱেশ্চনটো আনসার মাত্ৰ দুগৰাকী দিছে আৰু সেই দুগৰাকী হৈছে এই দুগৰাকী আপোনালকে চাই লওক মিনাখৰ কিচেন বাইদেউ আৰু মনিমানা কলিতা বাইদেউ আপোনালোক দুয়োগৰাকীলৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো এই ভিডিঅটোত একো কোৱেশ্চন নাৰাখো কিন্তু আগলৈ মই কোৱেশ্চন ৰাখিম গতিকে আপোনালোকে ভিডিঅবিলাক ফুল ৱাচ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব এখন হৈছে কাঞ্জিবৰামৰ কাপোৰ অৰেঞ্জ কালাৰত আছে থান কাপোৰ কিনিবলৈ পাই আমি তেনেকৈ কিনিছিলোঁ আৰু ইয়াতে মই ফুল কৰিছোঁ এয়া চাওক চেইন চিলাইত ফুল কৰিছোঁ একেবাৰে ইজি হয় চিলাইটো আপোনালোকেও ট্ৰাই কৰিব পাৰিব যিসকলে চেইন চিলাইটো জানে এই ফুলটো আমি মনে হাজিয়ে বনাইছিলোঁ মা আৰু মই মিলি আৰু এই মেখেলাখন অকলে মই কৰা নাই মাও কৰিছিলে এয়া চাওক ইয়াতে হোৱাইট কালাৰ অকণমান দি দিলোঁ মোৰ মন গৈছিল মই চেঞ্জ কৰি পেলালোঁ পটককৈ আৰু মায়ে পিছত খং কৰিছিল তথাপিও মেখেলাখন দেখিবলৈ ভাল লাগে মোৰ মেখেলাখনত কৰা ব্লেক গ্ৰীণ আৰু য়েল্ল' কালাৰ কম্বিনেশ্যনটো সঁচাকৈ বহুত ভাল লাগে এয়া চাওক মেখেলাখনত ফুলবিলাক কৰাৰ আগতে আমি এনেকৈ এটা চিলাই মাৰি লৈছিলোঁ নহ'লে মেখেলাখনৰ পৰা গোটেই সূতা আঁতৰি যায় আৰু পিছত বেয়া লাগে দেখিবলৈ আৰু এতিয়া আমি ইয়াত ফলছ খোৱাব লাগিব এতিয়ালৈকে ফলছটো খোৱা হোৱা নাই ফলছটো লগাই দিয়াৰ লগে লগে মেখেলাখন গধুৰ হৈ যাব আৰু পিন্ধিবলৈ ভাল লাগিব নহ'লে সামান্য বতাহতে মেখেলাখন উৰি যোৱাৰ দৰে হয় আৰু তেনেহ'লে সেই এয়া চাওক ইফালৰটো দেখুৱাই দিছোঁ একেই কৰিছোঁ এয়া চাওক ভাল লাগিছেনে বাৰু এয়া চাওক এখন ব্লু কালাৰ কাঞ্জিবৰমত কৰিছোঁ মই আৰু এই মেখেলাখন যেতিয়া ফুল কৰিছিলোঁ তেতিয়া মই প্ৰথম শিকি আছিলোঁ আৰু তেনেদৰে মই বিভিন্ন কালাৰত কৰি পেলালোঁ মেখেলাখন এয়া চাওক গ্ৰীণ কালাৰৰ সেয়া ডালটো দিছোঁ পাত দিছোঁ আৰু ৰেড কালাৰৰ ফুল দিছোঁ পিংক কালাৰ দিছোঁ আৰু য়েল্ল' দিছোঁ এবাহত আৰু এটা ধুনীয়াকৈ কলি দিছিলোঁ এই ফুলপাহ মই নিজে আইডিয়া কৰি বনাইছিলোঁ ইয়াতে মই ক্ৰছ চিলাই কৰিছোঁ আৰু ক্ৰছ চিলাইটো সিমান টান নহয় আপোনালোকে সহজতে শিকিব পাৰিব মোৰ এটা ভিডিঅ' মই দি ৰাখিছোঁ ডেছক্ৰিপশ্যনত ইয়াৰ লিংক ৰাখিম আপোনালোকে চেক কৰি ল'ব পাৰিব নহ'লে কাৰ্ডছত আপোনালোকে চাব পাৰিব আৰু এয়া চাওক ফুলপাহ ধুনীয়াই হৈছিল সিমান বেয়া হোৱা নাছিল আৰু এডাল যিডাল লতা দিছোঁ তাতে মই ষ্টাৰ নিচিনা ফুল বনাই দিছোঁ এইপাহ বেলেগ এপাহ হয় আৰু ইয়াত মাজত ফুলটো ৰাখিছিলোঁ পিংক কালাৰৰ আৰু ইয়াতে তলত নমাই দিলোঁ অকণমান চেঞ্জ কৰি কৰি বনাইছোঁ তেতিয়া অকণমান ভাল লাগে যিসকলে নতুন শিকি থাকে তেওঁলোকে এনেদৰে চেঞ্জ কৰি কৰি চিলাই ভাল পায় মোৰ মতে কাৰণ মই নতুন থাকোঁতে বনাইছিলোঁ যেতিয়া প্ৰথম নতুনে শিকিছিলোঁ তেতিয়া বনাইছিলোঁ যদিও মই মন পচন্দ অনুসাৰে বেলেগ বেলেগ ফুল বনাই দিছিলোঁ মানে বেলেগ বেলেগ কালাৰ ইউজ কৰিছিলোঁ তথাপিও মেখেলাখনত ভাল লাগিছে আৰু যিহেতু সূতাৰ কালাৰকেইটা উজ্জ্বল হয় সেইকাৰণে মেখেলাখন ধুনীয়াকৈ তুলি ধৰিছে চিলাইটো এতিয়া মোৰ সিমান মনপুত নহয় বাৰু এয়া চাওক ইটো ফালটো দেখুৱাইছোঁ মই এয়া কলিটো অকণমান বেলেগ কালাৰ দিলোঁ এয়া লতাডাল অকণমান ব্লেক দিলোঁ এনেদৰে মই চেঞ্জ কৰি কৰি মেখেলাখন বনাইছিলোঁ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাবচোন আৰু মই এই মেখেলাখনত এটা ফলছ লগাইছোঁ তেতিয়া মেখেলাখন হেভি হয় আৰু পিন্ধি ভাল লাগে ফুল কৰাৰ পিছত আপোনালোকে ধুনীয়াকৈ ফলছটো লগাব পাৰে ফ্ৰেণ্ডছ এতিয়া এখন মেখেলা দেখুৱাইছোঁ আপোনালোকক এখন চিক গ্ৰীণ কালাৰত আছে আৰু এখন কটন হয় ইয়াতে ফুল কৰি বহুত ভাল লাগিছিল যিহেতু কটন কাপোৰত ফুল ধুনীয়াকৈ বনাব পৰা যায় আৰু কাঞ্জিবৰামত যিমান কমফৰ্টেবল লাগে ইয়াতে কটনত চিলাই কৰি বেছি ভাল লাগে এয়া চাওক এই ডাল আৰু পাতখিনিত মই গ্ৰীণ কালাৰ দিছোঁ
আৰু এখন মেখেলা এটা হিষ্ট্ৰী আছে, এখন মই বহুত দিনৰ আগতে আৰম্ভ কৰিছিলোঁ আৰু শেষ বহুত দিনৰ পিছত কৰিছোঁ, এলাহবন ছমাহ নহয় বহুত বছৰ লাগি গ'ল। আৰু ইয়াতে মই কৰিছোঁ ৰেড, ব্লেক আৰু য়েল্ল'ত কৰিছোঁ ফুলখিনি, মেখেলাখনত ধুনীয়াকৈ জিলিকি গৈছে। প্ৰতিপাহ ফুলতে একোটাকৈ ষ্টোন লগাইছোঁ আৰু এই ফুলখিনি ধুনীয়াকৈ কৰিছিলোঁ যেন ফিল হয় মোৰ, মানে যিহেতু জনাৰ পিছত শিকাৰ পিছত কৰিছোঁ ন। আৰু ইয়াৰ পাতৰ ফুলখিনি মিহি হৈছিল মোৰ ভাগৰ, প্ৰথমতে কৰোঁতে ইমান মিহি হোৱা নাছিল, যিহেতু ফুলবিলাক কৰি কৰি পিছত কৰিছোঁ সেইকাৰণে অলপ মিহি হোৱা যেন লাগে মোৰ। আৰু ইয়াতে মই এটা ফলচ খুৱাইছোঁ, তেতিয়া মেখেলাখন গধুৰ হয় আৰু পিন্ধিবলৈ একেবাৰে ৰেডি হৈ থাকে। ফ্ৰেণ্ডছ, ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব, লগতে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু শেষত কমেণ্ট কৰিব। এইখন ক্ৰীম কালাৰৰ কাঞ্চিপুৰমৰ মেখেলা হয় আৰু ইয়াতে মই ফুল কৰিছোঁ এনেধৰণে, ইয়াৰ ৰেড কালাৰৰ কৰিছোঁ ক্ৰছ চিলাই ফুলটো বনাইছোঁ আৰু ডাল আৰু পাত আছে ইয়াতে আৰু এটা কলি লগাই দিছোঁ। ঠিক তেনেকৈ মই ইয়াতে য়েল্ল' কালাৰৰ ফুলটো বনালোঁ। এই মেখেলাখন যিহেতু ক্ৰীম কালাৰ হয় সেইকাৰণে মোৰ লগত থকা সূতাৰে বিভিন্ন ধৰণৰ বিভিন্ন কালাৰত ফুলখিনি বনালোঁ, তেতিয়া দেখিবলৈ ভাল লাগে যিহেতু হোৱাইট বা অফ হোৱাইট কালাৰবিলাকত সকলো কালাৰেই ভাল লাগে, সেইকাৰণে মই মন পচন্দত ফুলবিলাক কৰিলোঁ। এই মেখেলাখনত মই দুটা শাৰীৰ ফুল দিছোঁ আৰু ওপৰফালে একোটাকৈ ফুল দিছোঁ, এনেদৰে তিনিটা দিছোঁ ওপৰত। ফ্ৰেণ্ডছ, এই চিলাইটোক ৰিবন চিলাই বুলি কোৱা হয় আৰু এয়া মই মুগা ৰঙৰ মেখেলাখনত ফুল কৰিছিলোঁ। এই মেখেলাখন মই কলেজলৈ পিন্ধি যাবৰ কাৰণে ফুল কৰিছিলোঁ। এই ফুলটো খুব সহজ হয়, এয়া চাওক মই য়েল্ল' কালাৰৰ সূতাৰ ওপৰত পিংক কালাৰৰ ৰিবন ফুল কৰিছিলোঁ আৰু একোটাকৈ ষ্টোন লগাই দিছোঁ। এই ফুলবিলাক একেবাৰে সহজ হয়, এয়া চাওক বেক ছাইডটো অলপ দেখুৱাই দিলোঁ আপোনালোকক। মোৰ ওচৰত বহুতকেইটা কালাৰেই আছিল সেইকাৰণে মই প্ৰতিটো কালাৰেই এটা এটাকৈ বনালোঁ। এয়া য়েল্ল' কালাৰ আৰু ব্লেকত খুব ধুনীয়া লাগিছে। এইটো ফুলৰ যিবিলাক আমি মেখেলা চাদৰ ফুল বনাই লওঁ তেওঁলোকে পিন্ধোতে অলপ সাৱধান হ'ব লাগে, কিয়নো এয়া চাওক এটা এৰি গ'ল, মই কলেজত বহি থাকোঁতে পটককৈ উঠি যাব লওঁতে বেঞ্চত থকা গজালে টানি নিলে, গতিকে সাৱধান হ'ব লাগে অলপ পিন্ধোতে। মেখেলাখন মই খুব হেঁপাহত বনাইছিলোঁ যিহেতু কলেজত কিবা কিবি ফাংচনছ থাকিলে এইবিলাক আমি পিন্ধো আৰু মোৰ কলেজলৈ পিন্ধি যাবলৈ বেলেগ টচ পাটৰ মেখেলা আছিল, কিন্তু সেইখনত ফুল নকৰি এখনত কৰিলোঁ যিহেতু এইবিলাক আমি ৰাফ ইউজৰ কাৰণে বনাইছিলোঁ। ফ্ৰেণ্ডছ, এতিয়া আহিছোঁ বেলেগ এখন মেখেলালৈ, এয়া চাওক একোৱে ফুল কৰা নাই বুলি ভাবিছে নেকি? এই মেখেলাখনৰ কালাৰটো আপোনালোকে কেমেৰাত ধৰিব পাৰিছেনে বাৰু? এখন ডাৰ্ক বটল গ্ৰীণ কালাৰ হয়, ভালদৰে কেমেৰাত অহা নাই, ৰ'ব অলপ আন্ধাৰ কৰি দিছোঁ, এতিয়া ধৰিব পাৰিছে নিশ্চয়। এইখন মেখেলাটো মই ফুল কৰিছিলোঁ ৰিবন চিলাই ফুল হয়, এয়া চাওক এই ফুলটো মই বহুত হেঁপাহত কৰিছিলোঁ আৰু সম্পূৰ্ণ নিজৰ আইডিয়াৰে কৰিছিলোঁ। ইয়াৰ আগৰ মেখেলাখন যিখন দেখুৱালোঁ তাৰপিছতে মোৰ এই আইডিয়াটো মোৰ মনলৈ আহিছিল। মেখেলাখনৰ কালাৰটো যিহেতু ডাৰ্ক হয় সেইকাৰণে মই অলপ ব্ৰাইট কালাৰ ল'বলৈ চেষ্টা কৰিলোঁ ইয়াতে। এয়া চব পিংক কালাৰৰ ৰিবন দিছোঁ আৰু এয়া হোৱাইট কালাৰ দিছোঁ আৰু অৰেঞ্জ কালাৰ দিছোঁ ইয়াতে মাজ, এয়া চব মই ইয়াতে ফলচ লগাই দিছোঁ আৰু এটা এটা ষ্টোন লগাই দিছোঁ ইয়াতে অকণমান গধুৰ হ'বৰ কাৰণে। আৰু এই হোৱাইট কালাৰৰ ৰিবনটোত মই ব্লেক কালাৰৰ সূতাৰ তলত মেৰিয়াইছিলোঁ চিলাই দিছিলোঁ। আৰু চাওক ইয়াতে পাত যিসমূহ আছে তাতে মই ক্ৰছ চিলাই মাৰিছোঁ আৰু য়েল্ল' কালাৰত ফুল কৰিছোঁ ক্ৰছ চিলাইখিনি আৰু পাৰ্পল কালাৰৰ ঠাৰি চেইন চিলাই মাৰিছোঁ ঠাৰিখিনি
আৰু এই পিংক কালাৰৰ ৰিবন চিলাইটোত মই এটা ষ্টোন লগাইছোঁ পিংক কালাৰৰ, আৰু ইয়াত যিটো কাষৰ ফুলটো আছে এইটো মই ৰেড কালাৰৰ ক্ৰছ চিলাই মাৰিছোঁ, আৰু মাজৰ যিডাল ঠাৰি আছে তাতে মই ব্লু কালাৰ মাৰিছোঁ ইংক ব্লু। এইটো অৰেঞ্জ কালাৰৰ ৰিবনটোত মই এটা হোৱাইট য়েল্ল' কালাৰৰ ষ্টোন লগাইছোঁ, আৰু ইয়াত এয়া ব্লু কালাৰৰ ঠাৰি লগাইছোঁ, আৰু এক্কিন য়েল্ল' কালাৰৰ ক্ৰছ চিলাই মাৰিছোঁ। ইয়াতে অকণমান বেলেগ কৰি দিছোঁ, পাৰ্পল কালাৰৰ পাত দিছোঁ, য়েল্ল' কালাৰৰ ঠাৰি আৰু পাত দিছোঁ অকণমান উজ্জ্বল হওক বুলি, আৰু এয়াৰ যিটো ঠাৰি আছে তাতে মই পাৰ্পল কালাৰৰ দিছোঁ চেইন চিলাই, আৰু এইবিলাক ৰেড আৰু য়েল্ল'ত কৰিছোঁ, আৰু এইখিনি যিখিনি অলপ দীঘলীয়া দীঘলীয়া চিলাই আছে তাতে মই চেইন চিলাই কৰিছোঁ। হোৱাইট দিছোঁ, বেবী পিংক দিছোঁ, আৰু এইটো ৰেড কালাৰৰ অলপ গুণা থকা সূতা এটা আছিল মোৰ লগতে, সেইটো মাৰিছোঁ, আৰু এগেইন য়েল্ল' মাৰিছোঁ। দেখিবলৈ খুব ভাল লাগিছে আৰু উজ্জ্বল হৈ পৰিছে যেতিয়া মেখেলাখন দূৰৰ পৰা চাওঁ। ওপৰৰ যিটো ৰিবন চিলাই পৰিছে, ফুলটো যিটো পৰিছে ৰিবন চিলাইত, এইটো মই ওডেন কালাৰৰ ৰিবন চিলাই মাৰিছোঁ ভিতৰত, আৰু বাহিৰৰ যিটো আছে তাতে মই অৰেঞ্জ কালাৰ লগাইছোঁ আৰু এটা হোৱাইট কালাৰৰ ষ্টোন, আৰু এডাল ওপৰৰ যিডাল ঠাৰিডাল আছে সেইডালত মই ৰেড কালাৰৰ লগাইছোঁ আৰু য়েল্ল' কালাৰৰ ফুল দিছোঁ। ফুল কৰা বহুত দিনে হ'ল, তথাপিও মই পিন্ধাই নাই আজিলৈকে। এয়া চাওক, মেখেলাখনত এটা ফালে অকল এটাই ফুল দিছোঁ, আৰু এয়া ইটো পাৰত থকা ফুলটো এয়া মই আকৌ দেখুৱাইছোঁ, যিটো অলপ আগতে দেখুৱাইছিলোঁ এইটো ইফালৰটো হয়। ইয়াত মই বেলেগ বেলেগ কালাৰৰ দিছোঁ, আপোনালোকে দেখিয়ে গম পাইছে চাগৈ। ইয়াতে য়েল্ল' দিছোঁ, অৰেঞ্জ দিছোঁ, আগৰ জেগাতে অৰেঞ্জ আছে, আৰু এইটো আগৰ জেগাতে পিংক আছে, কিন্তু এই ফুলখিনি অলপ চেঞ্জ কৰিছোঁ। ইয়াতে মই ৰেড কালাৰ দিছোঁ, ৰেড কালাৰটো এই বটল গ্ৰীণ কালাৰৰ লগত খুব ভাল লাগে, আৰু য়েল্ল'টো খুব উজ্জ্বল হয়, আৰু এই যিকেইডাল ৰেইনব' টাইপৰ এই কাম কৰিছোঁ ইয়াতে মই কালাৰখিনি বেলেগ কৰি দিছোঁ আগৰ তুলনাত। আৰু ওপৰত যিখিনি কাম আছে এইটো ৰিবনটো মই হোৱাইট কালাৰত ৰাখিলোঁ, আৰু মাজত এটা ৰেড কালাৰৰ ষ্টোন ৰাখিলোঁ, আৰু এইটো ওপৰৰ যিডাল ঠাৰি গৈছে তাতে মই য়েল্ল' কালাৰ ফুল দিছোঁ আৰু হোৱাইট দিছোঁ, তেনেকৈ কৰিছোঁ। আৰু কেনেকুৱা লাগিছে ক'বচোন, আগৰটোৰ তুলনাত এইটো অকণমান বেলেগ কৰি দিছোঁ। ফ্ৰেণ্ডছ, আজিলৈ বাই বাই। কিন্তু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াৰ পাৰ্ট টু আহি আছে, গতিকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু পাৰ্ট টু লৈ ৰৈ থাকিব। বাই বাই।